হেল্লো গাইজ, আপোনালোকে ভালে আছে? তো আমি আজি আমাৰ ঘৰত এটা পাৰ্টি আছে, তো পাৰ্টিৰ কাৰণে চব্জি বনোৱা হৈছে। ইফালে মাছ বনাইছে, চিকেন বিৰিয়ানী বনাইছে, তাৰপিছত ভাত আছে, মটন আছে, চালাড, নেমু টেঙা, পাপড় সব বনাইছে। এতিয়া আমি খাবলৈ দিওঁ, সৰু বাচ্চাকেইটা খাবলৈ দিওঁ। আমি মানে খালোঁ অলৰেডি, সেইখিনি মানে ভিডিঅ' কৰা নহ'ল, তো এইখিনি ভিডিঅ' কৰিলোঁ মই। এনেই আমি কেইজনমান ফূৰ্তি কৰি অকণমান বনাই কিনে খালোঁ, সেইটোৱে। বাই বাই।